পানীমতৰ চুৰিকাণ্ডৰ অভিযুক্তক আৰক্ষীৰ এনকাউণ্টাৰ যোৰহাটত চাঞ্চল্য। ৰাতি কুকুৰকুটুমে ৰাতিপুৱা 8টা বজাত পলাইছে, 8টা বজাত কেতিয়া নহয় ৰাতি 12টা বজাত পলাই পায়। তাৰপিছত ৰাতিপুৱা 3:40-3:50 হৈছে, হোৱা মেলাৰ পিছতে আমি খুলিছোঁ পুলিচক, তাত টৰ্চটো দেখি গ'ল, তাক খেদা মাৰিলে, এটা গুলি মাৰিলে ফাৰ্ষ্টত, মাজত প্ৰথম মাজত দুটা মাৰিছে, তাক প্ৰথম মাজত পিছাই ধৰিলে, হোৱাৰ পিছত মোক কৈছে বোলে তাকো ধৰিলে না বোলে। পানীৰ মটৰ চুৰিৰ অভিযোগত গ্ৰেপ্তাৰ কৰা কুশ কুটুম নামৰ যুৱকজনক যোৰহাটৰ পুলিবৰ আৰক্ষীয়ে দেওবাৰে পুৱতি নিশা তেওঁৰ বাসগৃহতে গুলিয়াই গুৰুতৰভাৱে আহত কৰাৰ ঘটনাক লৈ উত্তেজনা বিয়পিল যোৰহাট চিকিৎসা মহাবিদ্যালয়। তিনিবাৰকৈ গুলিয়াইছে, ধাম ধুম পুতিছে, সিহঁতি গুলিয়াইছে গুলিয়াইছে, তেজ যিমান উলিয়াইছে পুখুৰীত ধুৱাই পেলাই আনিছে সিহঁতি, গোটেই মানুহটোকে পুখুৰীত জুবুৰাই দিলে। জুবুৰাই দিয়াৰ পাছত আনিছে, বাইদেৱে কৈছে কেলৈ মাৰিছে তাক বোলে, আপোনালোকে বোলে পিষ্টল দেখিছ বোলে, বোলে মনে মনে থাকক বোলে। আৰক্ষীৰ এই দায়বদ্ধহীন কাণ্ডক লৈ শীৰ্ষ আৰক্ষী বিষয়াৰ চৌকজৰ সন্মুখীন হৈছে যোৰহাটৰ সংশ্লিষ্ট আৰক্ষী বিষয়া। তেজ দিছোঁ, এজাহাৰটো দিব লাগিব, এজাহাৰ দিম তাৰপিছত দিয়াৰ পিছত তাৰপিছত ডিচিশ্যনটো কি লয় আমি গম নাপাওঁ। তাৰপিছত কি দোষ আছিল কুশ কুটুমৰ? পূৰ্বে কোনো অপৰাধজনিত ঘটনাৰে জড়িত থকাৰ তথ্য নথকা কুশ কুটুমক পানীৰ মটৰ চুৰিৰ গোচৰত আন তিনিজন যুৱক আৰু কিশোৰৰ সৈতে পুলিবৰ আৰক্ষী গ্ৰেপ্তাৰ কৰিছিল। আদালতত হাজিৰ কৰাৰ পিছত আৰক্ষীৰ জিম্মাৰ পৰা কুশ কুটুমে পলায়ন কৰি ঘৰলৈ অহা বুলি দাবী তুলিছিল আৰক্ষীয়ে, যি দাবী মানি ল'বলৈ সন্মত নহয় কুশৰ পৰিয়াল। ইয়াৰ পিছতে ঘৰৰ পিছফালে অতি নৃশংসভাৱে কুশক গুলীচালনা কৰাৰ বিষয়ে জানিবলৈ পাই হতভম্ব হৈ পৰে পৰিয়ালৰ লোক। আৰক্ষীয়ে কুশক কুটুমক গুলিওৱাৰ পিছত বুকুৰ ভিতৰলৈ আঙুলি ভৰাই দিয়াৰো অভিযোগ তুলিছে কুশক কুটুমৰ পৰিয়ালৰ লোকে। পুলিচে গুলিয়াই দিয়াৰ পিছত তাৰপৰা আঙুলি তাৰপৰা লাঞ্চত ভৰাই লৈ উলিয়াই লৈ আনিছিলে, তাৰপৰা লাঞ্চত গুলিটো উলিয়াইছে নে কোনো লাঞ্চত ডাইৰেক্ট ভৰাই দিছে আঙুলি, গাড়ীটো পিটিছে, গাড়ীত পিটাৰ পিছত ভাইদেউ চিঞৰি হৈছে, ভাইদেউ চিঞৰি হৈছে আমাৰ ওচৰলৈ যাবলৈ দিয়া নাই, ওচৰত যাবলৈ নাই, আমি থানা আহিলোঁ, থানাত অহাৰ পিছত থানা আকৌ ক'লে আমাক মেডিকেলত আছে, মেডিকেলত অহাৰ পিছত আমি ভাইদেউক চাইছোঁ, ভাইদেউ আমাক ভালকৈ ওচৰলৈ চাবলৈ দিয়াই নাই আমাৰ মতা মানুহখিনি। ৰাজমিস্ত্ৰীৰ সৈতে হাজিৰা কৰি পৰিয়ালৰ হৈ উপাৰ্জন কৰা কুশ কুটুমৰ ওপৰত আৰক্ষীয়ে চলোৱা অত্যাচাৰৰ ঘটনাক লৈ বাউল হৈ পৰিছে কুশৰ মাতৃ। আৰক্ষীৰ গুলীয়ে বুকুত আঘাত কৰা কুশ কুটুমক উন্নত চিকিৎসাৰ বাবে মঙলবাৰে ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয়। মঙলবাৰে আহত যুৱকজনক AMCHলৈ নিয়াৰ সময়ত যোৰহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। কুশ কুটুমৰ পৰিয়ালৰ লগতে গাঁৱৰ একাংশ লোক আৰক্ষীৰ বিৰুদ্ধে সৰব হৈ পৰে। 6 তাৰিখে ৰাতিপুৱাই সিহঁতি লৈ গৈছে, তালৈ ঘৰলৈ লৈ গৈছে, তাত নি পেলাই সিহঁতি গাড়ীৰ পৰা নমাই লৈ পুৰা গুলিয়াই আছে, সিহঁতি ধাপ ধুপ ইমানেই গুলিয়াইছে, গুলিয়াই লৈ পেলাই গুলিয়াই লোৱাৰ পিছত আমি উঠি চাইছোঁ, বোলো গুলিয়াই আছে, বোলো চাইছোঁ ভাইটি, আমি ভয়ে খাইছোঁ, বোলে জেলত থকা মানুহ কেনেকৈ গুলিয়ালে, এটা দুটা নহয় 3টা 4টা। আৰক্ষীৰ জিম্মাত থকা সামান্য চুৰিকাণ্ডৰ অভিযুক্তক আক্ৰোশপূৰ্ণভাৱে এনকাউণ্টাৰ কৰাৰ ঘটনাৰ ন্যায় বিচাৰি সৰব হৈ পৰিছে জ্যেষ্ঠ অধিবক্তাও। যোৰহাটৰ পৰা গৌতম বৰা, ৰিপৰ্ট জেইটিন, অসম।